শইকীয়া ছাৰ আপুনিও তেনেকুৱা কিবা ভাবিছে নেকি নাই ছাৰ মই তেনেকুৱা কথা কিয় ভাবিম আজি ইমান দিনে ভালে বেয়াই দুইটা সময়তে মই আপোনালোকৰ লগত আছো আৰু আগলৈকো থাকিম ছাৰ তোমাক ফচাবলৈ যদি তাই ইমান ডাঙৰ সাহসী কাম এটা কৰিব পাৰে তেতিয়াহ'লে তাই যিকোনো কাম কৰিবলৈ ভয় নকৰিব তুমি ৰুঞ্জুনক এৰিব খোজা নাই কিন্তু কাইলৈ যদি গুণগুণে ছুইচাইড কৰে আৰু এখন নোট লিখি থৈ যায় তেতিয়া কিন্তু তুমিও ফচিবা আৰু তেতিয়া তুমি ৰুঞ্জুনৰ লগতো সুখত থাকিব নোৱাৰিবা কিন্তু তুমি পলাশক চিনি নাপাওঁ বুলি কিয় কৈছিলা তাৰো কাৰণ আছে পলাশক চিনি পাওঁ বুলি ক'লে মই তাক ভিলেইন সজাব নোৱাৰিলোহেঁতেন সেইকাৰণে ৰুঞ্জুন এইখন নাটকৰ মূল অভিনেত্ৰী মোৰ এনে ভাৱ হয় যে আপোনালোকৰ এই বেয়া সময়খিনিৰ বহুতে সুবিধা লৈছে আজি ইমান দিনৰ পৰা আমাৰ অফিচতে কাম কৰা কৰ্মচাৰীসকলে আজি হঠাৎ উপমন্যুৰ অফিচত জইন কৰিব খুজিছে কিয় তেওঁ নিশ্চয় তেওঁলোকক মেনিপুলেট কৰিছে ময়ে শৰ্মিলা আৰু মিত্ৰিকৰ ৰিলেশ্যনৰ কথাবোৰ মামীৰ মগজুত সোমাই ঘটনাবোৰ ইমান ডাঙৰ কৰিছিলোঁ যাতে মামীয়ে কেৱল বোৱাৰী হিচাপে শৰ্মিলাৰ কথাহে ভাবে আৰু ময়ে শৰ্মিলা আৰু মিত্ৰিকৰ কিবা অবৈধ সম্পৰ্ক থকা বুলি ৰুঞ্জুনৰ মনত সন্দেহ আনিবলৈ মিত্ৰিক আৰু শৰ্মিলাৰ কিছুমান ফটো আননোন নাম্বাৰেৰে ৰুঞ্জুনৰ মোবাইললৈ ছেণ্ড কৰিছিল মই অবিনাশ চৌধুৰীৰ ঘৰখনত বদনাম আনিবলৈ ক্লাবৰ মিছেছ দত্তনিক ফোন কৰি ইনফৰ্মেশ্যনবোৰ দিছিলোঁ যাতে ছ'চাইটিত কথাবোৰ প্ৰচাৰ হয় আৰু অবিনাশ চৌধুৰীৰ ঘৰখন ভাগ ভাগ হৈ যায় হয় নেকি আৰু মা ৰুঞ্জুনৰ দেউতাক মানে প্ৰভাত বৰাক এক্সিডেণ্ট কৰে মৃত্তিক আৰু পলাশৰ মাজত বন্ধুত্ব স্থাপন কৰা মানুহজন কোন জানা কোন উপমান্য মিত্ৰিকক যেতিয়া অফিচৰ টেণ্ডাৰ পাছ নহ'ব বুলি টেনশ্যনত পেলাই তোমাৰ দ্বাৰা টেণ্ডাৰ পাছ কৰা অবিনাশ চৌধুৰীক ইমপ্ৰেছ কৰা আইডিয়াটো উপমান্যৰে হয় নেকি ইয়েছ আমি কোনোবা চৰকাৰী ডাইৰেক্টৰ বা মিনিষ্টাৰৰ লগত কথা পাতি চাব পাৰোঁ নেকি এইটো চান্স আমাৰ হাতৰ পৰা গ'লে আমাৰ কোম্পানীৰ কিন্তু বৃহৎ ক্ষতি হ'ব মোক এটা চান্স দি চাওক আপোনালোকেতো মোৰ মাক জানেই মোৰ মাৰ এন জি অ'ৰ যোগেদি মিনিষ্টাৰসকলৰ লগত মাৰ ভাল বুজাবুজি আছে আৰু মই মাৰ জৰিয়তে তেওঁলোকক এবাৰ ৰিকুৱেষ্ট কৰি চাম বুলি ভাবিছোঁ আপুনি এবাৰ মোক বিশ্বাস কৰি চাওক মই 100% দি কামটো কৰিম চাওঁ কি হয় ঠিক আছে তুমি চেষ্টা কৰা বাহ উপমান্য বাহ তোমাৰ ব্ৰেইন তোমাৰ চিন্তা তোমাৰ বিজনেছ ষ্টাইল সঁচাকৈ শলাগ ল'বলগীয়া আজি গোটেই দিনটো তোমাক ষ্টাডি কৰি খুব ভাল লাগিল তোমাৰ লগত বিজনেছ পাৰ্টনাৰ হ'বলৈ পালে আমিও সুখী হ'ম থেংক ইউ ছ' মাছ আণ্টি তুমি কিন্তু বিৰাট ৰাইজ কৰিবা দেই তেতিয়াহ'লে এতিয়াৰ পৰা উত্তেন ভেলী কোম্পানীটোক আমি চেলেঞ্জ কৰিব লাগিব কোনো ক্ষেত্ৰতে যাতে তেওঁলোকৰ প্ৰফিট আমাতকৈ নাবাঢ়ে তেনেকৈ হোৱাটো পচিবলেই নহয় যিজন মানুহে ইমান ডাঙৰ এখন নাটক ৰচনা কৰিব পাৰে তেওঁৰ কাৰণে এটা কোম্পানী আগুৱাই নিয়াটো একেবাৰে সৰু কথা Thank you.
হ্যালো হ্যালো গুড মর্নিং মর্নিং শোৱাৰ পৰা উঠাই নাই নেকি উঠোৱে আৰু উঠক আকৌ মই ঠিকেই অনুমান কৰিব পাৰিছিলোঁ আপোনাক জগাবলৈকে ফোন কৰিছোঁ উঠক ঠিক আছে উঠো আৰু মই উঠো নহয় উঠকচোন মই কেতিয়াবাই উঠিলোঁ আপোনাৰ ফ্ৰেছ হ'বলৈ আছে ৰেডি হ'বলৈ আছে অফিচ যাবলৈ আছে উঠক শুই থাকিলে কেনেকৈ হ'ব ঠিক আছে তুমি কৈছা যেতিয়া উঠো আৰু মইনাক ব্ৰেকফাষ্টটো ৰেডি কৰিবলৈ দিয়ক আৰু শুনক গৰম পানীহে খাব ঠাণ্ডা পৰিছে নহয় নহ'লে বেমাৰত পৰিব পাৰে সেইখিনি কথা মইহে তোমাক ক'ব লাগে কিন্তু তুমি মোক কৈছা মই দেখোন ৰুমৰ ভিতৰতে থাকোঁ আপুনিহে বাহিৰত ঘূৰি ফুৰে এইখিনি সাৱধান আপুনি হ'বই লাগিব ঠিক আছে বাৰু তুমি কৈছা যেতিয়া মই নিজৰ কেয়াৰ ল'ম তুমিও কেয়াৰ ল'বা নিজৰ ঠিক আছে আৰু শুনকচোন মইনাক গোসাঁই ঘৰটো ভালকৈ মচি চাকি একগছ জ্বলাবলৈ ক'ব আৰু তুলসীডালতো পানী দিবলৈ ক'ব ঠিক আছে ৰাখিছোঁ বাই অৱশ্যে অলপ আগতে মই এবাৰ ট্ৰাই নকৰা নহয় তোৰ ফোনটো চুইচ অফ হৈ আছে ময়ো কৰিছিলোঁ এবাৰ সি একেই চুইচ অফ বুলি ক'লে ৰচোন তই কথাবোৰ কাৰোবাক কৈছ নেকি অ' কৈছোঁ হে কাক কৈছ গোটেই সংসাৰৰ মানুহক কৈছোঁ অ' জেঠাই আপুনি যে কি কথাবিলাক কৈ থাকে নহয় মই বাৰু কাক এইবিলাক কথা ক'বলৈ যাম আপোনাৰ অৱস্থাটো দেখি একেবোৰ কথাকে বাৰে বাৰে সুধি থাকিবলৈ মোৰো বেয়া লাগিছে কিন্তু মনটোৱে মনা নাই ছাৰ মানে কথাবোৰ জানিবলৈ মনটো স্পিচ লাগি আছে কি কথা মানে বৰ কথা হেৰি মৃত্তিকলৈকে ফোন এটা কৰিব নেকি বাৰু মৃত্তিকলৈ অঁ এই ৰুণৰ লগত কথা আশাৰ পাতো মনটোৱে কিবা মনা নাই তাই বা এতিয়া ক'ত আছে ৰুণটো মৃত্তিকৰ লগত নাই তুমি মৃত্তিকলৈ ফোন কৰিলে ৰুণক কেনেকৈ পাবা তাই ক'ত আছে কেনেকৈ আছে আপোনাক কিবা কৈছিলে নেকি কালি তোমালোক থাকোঁতেই সেয়া ফোন কৰা আজিনো ফোন ক'ত নকৰিলোঁ অৱশ্যে অলপ আগতে মই এবাৰ ট্ৰাই নকৰা নহয় তোৰ ফোনটো চুইচ অফ হৈ আছে ময়ো কৰিছিলোঁ এবাৰ সি একেই চুইচ অফ বুলি ক'লে সি নতুন নাম্বাৰে কিবা লৈছে নেকি মৃত্তিকক সুধিলে অন্ততঃ গম পালোঁ হয় ৰ'বাচোন মৃত্তিকৰ কথা বতৰাৰ পৰাতো তাই ভালে থকা যেনেই লাগিছে এনে এজনী ছোৱালী তুলিলোঁ নিজে কষ্টত থাকিলেও একো নকয় নহয় নিজ চকুৰে এবাৰ তাইক ওচৰৰ পৰা নোচোৱালৈকে মই যে মোৰ মনটোক বুজাবই নোৱাৰিম আৰু মই জানো নহয় আপুনি মুখেৰে নক'লেও আপোনাৰো সেই একেই অৱস্থা মোৰো তাইক এবাৰ ওচৰৰ পৰা চাবলৈ বৰ মন গৈ আছে তাইনো এই কামটো কিয় কৰিলে সেইবোৰ জানিলেহে চাগে মই অকণমান শান্তি পাম তেতিয়াহ'লে এবাৰ কৰকচোন মৃত্তিকলৈ ফোন এতিয়াই ৰ'বাচোন অধৈৰ্য নহ'বা সিওতো কিবা কামত ব্যস্ত হৈ থাকিব পাৰে নহ'লে মৃত্তিকে ফোন কৰিলেই কম দিয়া তুমি কি কালি ঘৰলৈ যাবা হয় মই ভাবিছিলোঁ দুদিনমান পিছত যাম ঠিকে আছে দিয়া তুমি এটা কাম কৰিবা তুমি এইখিনি শেষ কৰি যাবা হা ঠিক আছে মৃত্তিক অঁ দেউতা তোৰ লগত মোৰ দুটামান কথা আছে কি কথা দেউতা ইয়াত কোৱা কথা নহয় অফিচত কওঁ ঠিক আছে বাৰু তেনেহ'লে অফিচলৈ গৈ পাতি আৰু এইটো ছাইডো আছে নহয় সেই বনখিনি ভালকৈ কাটি দিবা হা ঠিক আছে হয় ছাৰ তাক কথাটো সুধিলিনে কি কথা বাইদেউ এই ৰুণলৈ ফোন কৰা কথাটো অঁ ক'লোঁ তেওঁ মৃত্তিকলৈ ফোনো কৰিছিল কিন্তু মৃত্তিকে হেনো ফোনটো নধৰিলে ফোনটো নধৰিলে অঁ হয় নেকি এতিয়া ফোনটো নধৰালৈ চাই মোৰ চিন্তাহে লাগিছে কথাবোৰ আকৌ একো ধৰিব নোৱাৰি নহয় এৰা
ময়ো যাবগে লাগে। তাই খবরটো পালো যেতিয়া এতিয়াও যাবগে পারি। সিফালে আকৌ মোৰ ঘৰখনো তাতে পৰি আছে নহয়, তাত বা আকৌ কি হৈছে? ৰবুচোন বাইদেউ, এতিয়া যোৱাৰ কথা নকবচোন, অন্তত আৰু দুদিন থাকক, তাইক এবাৰ চাই যাওক, লগ ধৰি যাওক। কথাবোৰ বা সঁচাই নে মিছাই? ৰুণক নেদেখাকে মই নেযাওঁ, কিন্তু তাই ফোনত মাত খাই শুনিলো যেতিয়া যাবগে পাৰি আৰু। আৰু এতিয়াহে মোৰ মৃত্যুকলৈ বিশ্বাসটো আহিছে। তাকেই, সি তাইক চাবি কেতিয়াও দুখত পৰিবলৈ নিদিয়ে। তাইক এবাৰ লগ ধৰি দুদিনমান ইয়াত থকাকৈ আনিব পৰা হ'লে ভাল আছিল। এৰা, ময়ো তাকেই ভাবিছোঁ। তাই নাহো বুলি ক'লেও জোৰকৈ হ'লেও ইয়াত কেইদিনমান ৰাখিনি। ক'ত আছে জনা হ'লেতো মই এতিয়াই গ'লোহেঁতেন। ৰচোন, মইহে কথাবোৰ উলিয়াব পাৰিম, আৰু তাৰ পাছত দুইজনী গৈ তাইক লগ ধৰি আহিমগৈ। পলাশে ইমান দেৰি কিয় কৰিছে? মোকতো কৈও যোৱা নাই ইমান দেৰি হ'ব বুলি। আজি কিবা অফিচত আছে নেকি বাৰু? আহিলা? আহিলোঁ। ইমান দেৰি কৰিলা যে। ৰবা, অফিচতো কাম থাকে নহয়, বেছি দেৰি হ'ল নেকি? তুমিতো সোনকালে আহিম বুলি কৈছিলা। অঁ, বেছি দেৰি হ'ল যদি তুমি ফোন এটা কৰি খবৰ ল'ব পাৰিলা হয়। ফোন কৰিবলৈ এটা ফোনো লাগিব নহয়। আচ্ছা, ফোন লাগিব ন, সেইবাবে তোমালৈ এটা ফোন আনিবলৈ গৈ ইমান দেৰি হৈ গ'ল। লোৱা ফোন। মোবাইল এটা নহ'লে তোমাৰ কিমান দিগদাৰি হয় মই জানো নহয়। তুমিয়ে মোক বুজি নোপোৱা, মই কিন্তু তোমাক ঠিকেই বুজি পাওঁ। এতিয়া তোমাৰ চিম কাৰ্ডখন ইয়াত সোমাই লোৱা। মোক ক'লেনো কি হয় কওকচোন। অ'তো একেটা কথা কেনো কিয় লাগি আছ মোৰ লগত? মই কাকো নকওঁ। মই ৰুণৰ কথা জানিলে কিবা তোক নক'লোহেঁতেন। যা বৰদেউতাৰ সোধ। সেইজনক আৰু কথা সুধিব পাৰিনে? গোটেই সংসাৰৰ চিন্তাবিলাক তেওঁ নিজৰ মূৰৰ ওপৰত উঠাই লৈছে, এতিয়া ভৰতে মূৰ দাঙিব নোৱাৰে হয়নে? অ'তো যিটো ৰূপতহে থাকে কথা সুধিবলৈ ভয়ে নহয়। ৰচোন, তই কথাবোৰ কাৰোবাক কৈছ নেকি? অঁ কৈছো। হে, কাক কৈছ? গোটেই সংসাৰৰ মানুহক কৈছো। অ' জেঠাই, আপুনি যে কি কথাবিলাক কৈ থাকে নহয়, মই বাৰু কাক এইবিলাক কথা ক'বলৈ যাম? মই কি নাজানো কাক কি ক'ব লাগে? কি জানিবা তই কৈছে আকৌ। সেইকাৰণে মোক ক'বলৈ বেয়া পাইছে। হ'ব, আমি নোৱাৰো কিহৰ কিটো, ওলাই যা ঘৰলৈ। তোৰ যি সুধিব লগা আছে তই মোক সুধ। নহয় মানে বৰ্তা। নহয় মানে, অথনিৰ পৰা তই জেঠাইৰ লগত কি মুখ চুপতি মাৰি আছ মই ভিতৰৰ পৰা শুনি আছো নহয়। কি? তাই কৈছে তই বোলে চিন্তাৰ ভৰত মোৰেই দাঙিব পৰা নাই। মই কোৱাই নাই। অ, মাৰিলে নহয় তাই জীয়া ফাঁকিটো, এইমাত্ৰ তই মোক কোৱা নাছিলি। এৰা বুইছ, মোৰ সঁচাকেই চিন্তাত মূৰ দাঙিব নোৱাৰা অৱস্থা, কিন্তু এতিয়া অলপ চিন্তাবোৰ কমিছে। মৃত্যুকৰ লগত কথাবোৰ খোলা খুলিকে পাতিলোঁ। মই কথাবোৰ বিশ্বাস নকৰোঁ বুলি সি মোক ৰুণৰ ওচৰলৈ লৈ যাম বুলি কৈছে। কেতিয়া? আজিয়ে যাম বুলি ভাবিছিলোঁ, কিন্তু আজি যোৱা নহ'ব, কালিলৈ যাম। অকলে যাবনে আৰু? প্ৰথমে মই এবাৰ অকলে গৈ আহোঁ, তাইক এবাৰ লগ পাই আহোঁ, তাৰপিছত তোৰ যি সুধিব লগা আছে মোক সুধিবি। হ'লনে? ভৰিলে নে এতিয়া তোৰ মনটো? আচ্ছা, তই এতিয়া এটা কাম, বৰমাৰক কৈ মোলৈ একাপ ধুনীয়া চাহ লৈ আহ। ঠিক আছে। ৰঞ্জনৰ কথাবোৰ শুনিবলৈ তাই উচ পিছাই আছে অ। তাই তেনেকৈ ঘৰখন এৰি থৈ গুচি যোৱাৰ পাছত আমি আগপিছ নভবাকৈ পুলিচত কেছ দিলোঁ। আগপিছ নভবাকৈ মৃত্যুকৰ মাক দেউতাকক কথা শুনালোঁ। ভালেই কৰিলে, সিহঁতৰ ঘৰখনেইতো বাধ্য কৰাইছিলে তাইক এইবোৰ কৰিবলৈ। কিন্তু পৰিণামটো হ'ল কি? ঘূৰি ঘূৰি তাই জানো আকৌ সেইখন ঘৰলৈকে উভতি যাব নালাগিব। পুলিচ কেছ, টিভি নিউজ, এইবিলাকেতো আমাক সকলোকে লাজ অপমানত পেলাইছিলেই। এতিয়া তাই ঘূৰি অহাৰ পাছত সেইখন ঘৰৰ মানুহে যে তাইক আকৌ আঁকোৱালি ল'ব, সেইটোতো মোৰ মনে নধৰে। ৰঞ্জনলৈ ফোন এটা কৰিলেই ভাল আছিল নেকি? তেওঁ বা কি কৰি আছে? অকলে অকলে চাগে আমনিয়ে পাইছে। ছাৰ শইকীয়া, আহক বহক।
ছাৰ আপোনাৰ অৱস্থাটো দেখি একেবোৰ কথাকে বাৰে বাৰে সুধি থাকিবলৈ মোৰো বেয়া লাগিছে। কিন্তু মনটোৱে মনা নাই ছাৰ, মানে কথাবোৰ জানিবলৈ মনটো উচপিচ লাগি আছে। কি কথা? মানে বৰ কথা, বহুতেতো বহুত কথাই কৈছে কিন্তু আচল সঁচা কথাটো আপুনিহে গম পাব। ছাৰ আপুনি এনেকৈ থাকিলে মোৰ একেবাৰেই ভাল নালাগে। আৰু এইকেইদিন ছাৰকো লক্ষ্য কৰিছোঁ, তেওঁ খুব টেনশ্যনত আছে। আচলতে মই সুধিব বিচাৰিছিলোঁ, আপুনি বৌৰ লগত একেবাৰেই যোগাযোগ কৰিব পৰা নাই নেকি? শইকীয়া, আপুনি সুধিছে যেতিয়া মই ক'ম। মই ভাবোঁ মই আপোনাৰ আগত সকলো কথাই খুলি ক'ব পাৰিম আৰু মোৰ বিশ্বাস যে আপুনি কথাবোৰ কাৰো আগত প্ৰকাশ নকৰে, কাৰণ দেউতাৰ বাদে কোনেও এইবোৰ কথা নাজানে। ছাৰ আপোনাক এতিয়া ক'ম যদিও আপুনিও কথাবোৰ গোপনে ৰাখিব। নিশ্চয় ছাৰ, কিন্তু কওকচোন কি কথা, মই কাকো নকওঁ। শইকীয়া, ৰুণজুন ক'ত আছে, কি কৰি আছে, কেনেকৈ আছে, সকলোবোৰ মই জানো। ধৰি লওক ৰুণজুনক মই লুকুৱাই ৰাখিছোঁ। ছাৰ বৌ ক'ত আছে আপুনি তাৰমানে গম পায়? জানো। থেংক গড, কথাবোৰ শুনি কিবা এতিয়াহে ভাল লাগিছে ছাৰ, মইতো ভয়ে খাইছিলোঁ। শইকীয়া, আপুনিতো মোৰ ঘৰৰ মানুহবোৰৰ কথা জানেই, কিন্তু কি কৰিব, কিবা এটা কথাৰ কাৰণে ৰুণজুনক এনেকৈ লুকুৱাই ৰাখিব লগা হৈছে। হয় ছাৰ। বাৰু শইকীয়া, এইবোৰ মই আপোনাক পাছত ক'ম, এতিয়া থওক। এতিয়া মাত্ৰ আপুনি জানি থওক যে ৰুণজুন ভালে আছে। নাই নাই ছাৰ, মুঠতে য'ত যেনেকৈ আছে ভালকৈ থাকক, মই কাকো নকওঁ। পাছে এতিয়া মোৰ ভয়হে হৈছে, ঘটনাবোৰ ইমান ডাঙৰ হৈ গ'ল যে ৰুণজুন বাহিৰলৈ অহাটোৱে বিপদজনক হৈ পৰিছে। এক প্ৰকাৰ ৰুণজুন বাহিৰলৈ আহিলেও ঘৰলৈ যোৱা পথ বন্ধ। এতিয়া ৰুণজুনক বাহিৰত থৈ মোৰ ভয়হে বাঢ়িছে। অ' বৰমা, আপোনাৰ এই গুমুঠা মুখখন চাবলৈ মই ইয়াত ৰৈ থকা নাই, কিবা কয় যদি কওক, নহ'লে মই যাওঁ। তোৰ তেল ফাটিছে যদি যি কৰ কৰ, মোকনো কিয় কথাবোৰ সুধি আছ? আপুনি ৰুণৰ খবৰটো পোৱাৰ পাছতো এনেকৈ চিন্তা কৰি আছে কাৰণেহে কৈছোঁ। দিয়ক বৰ্তাৰ চাহকাপ দিয়ক। তহঁতে ভাবিছ ফোনত তাইৰ মাতষাৰ শুনিলোঁ, বাচ হৈ গ'ল, তাই ভালেই আছে। নহ'লেনো কি, কথাবোৰ তাতেই শেষ নহয়। নহয়, তাই ভালে আছে বুলি গম পালোঁ হয়, কিন্তু বাকী কথাবোৰোতো ভাবিব লাগিব। সেইবোৰ ভাবিহে এতিয়া মোৰ টোপনি নাইকিয়া হৈছে। বাকী কথাবোৰ মানে? কথাবোৰ ওপৰে ওপৰে ভাবিলে নহ'ব। এতিয়া যিখন যুদ্ধ বাকী আছে সেইখনতো কম নহয়। যুদ্ধ? যুদ্ধ এইটো ইমান দিনটো দুখতেই পাৰ হ'ল। তাই যিটো সিদ্ধান্ত ল'লে সেইটো ভাবিহে মই চিন্তাত পৰোঁ। চাচোন, তাই খঙৰ ভমকত মৃত্যুকৰ ঘৰখন এৰি থৈ গুচি গ'ল, কিন্তু পৰিণাম কি হ'ল, তাইৰ জীৱনটোত জানো শান্তি হ'ল? তাই তেনেকৈ ঘৰখন এৰি থৈ গুচি যোৱাৰ পাছত আমি আগপিছ নভবাকৈ পুলিচত কেছ দিলোঁ, আগপিছ নভবাকৈ মৃত্যুকৰ মাক দেউতাকক কথা শুনালোঁ। ভালেই কৰিলে, সিহঁতৰ ঘৰখনেইতো বাধ্য কৰাইছিলে তাইক এইবোৰ কৰিবলৈ। কিন্তু পৰিণামটো হ'ল কি, ঘূৰি ঘূৰি তাই জানো আকৌ সেইখন ঘৰলৈকে উভতি যাব নালাগিব। পুলিচ কেছ, টিভি নিউজ, এইবিলাকেতো আমাক সকলোকে লাজ অপমানত পেলাইছিলেই। এতিয়া তাই ঘূৰি অহাৰ পাছত সেইখন ঘৰৰ মানুহে যে তাইক আকৌ আঁকোৱালি ল'ব, সেইটোতো মোৰ মনে নধৰে। কিন্তু বৰমা, তাইতো মানুহহে, কিমান সহ্য কৰিব তাই? আৰু এতিয়া তাই উভতি আহিব বুলি শুনিলেই আকৌ সেইখন ঘৰত এটা হুলস্থুল লাগিব। সেইবোৰ ভাবিহে মোৰ একেবাৰে পেটতে হাত ভৰি লুকাইছে। ৰুণ এতিয়াৰ পৰা ইয়াত থাকিব, সেইখন ঘৰত নহয়। ইয়াত? তেওঁলোক মোৰ নিজৰ মা দেউতা হয়, মইহে জানো মোৰো তেওঁলোকক এবাৰ ওচৰৰ পৰা চাবলৈ কিমান মন গৈ আছে। কিন্তু আপুনি এটা কথা কওকচোন। কি কথা? আপোনালোক বাপেক পুতেক দুয়োজনেৰে হৈছে কি? বৰ চিন্তাত থকা যেন লাগিছে। মই কি চিন্তা কৰি থাকোঁ, সেই কথাবোৰ তোমাক বাৰে বাৰে কৈ থাকিব লাগিব নেকি? ধৰ